কাপোৰৰ তলতো কিবা ভৰাই আনিব বুলি তেওঁকো বিশ্বাসত নলয় আৰু তেওঁক আকৌ বিশ্বাসত নলয়, এইটো দুৰ্ভাগ্যজনক কথা। আৰু পৰীক্ষা এটা দিবলৈ যোৱাৰ আগতে যদি এনেকেই গোটেই তালাচী চলোৱা যায় তেতিয়াহ'লেতো পৰীক্ষা দিয়াৰ আগতেই ল'ৰা ছোৱালীক মানসিকভাৱে মানে অলপ দুৰ্বল কৰি পেলোৱা হয়। চাওক, পৰীক্ষা আমিও দিছোঁ কেইবাটাও পৰীক্ষা, মোৰ এতিয়া 50 বছৰ বয়স পাৰ হ'ল, পৰীক্ষাত কিন্তু এনেকৈ চেকিং কৰা আমি ক'তো দেখা পোৱা নাই, ই অত্যন্ত দুৰ্ভাগ্যজনক। এটা পৰীক্ষা ন্যায়িকে পাতিব নোৱাৰে, তাৰমানে মুখ্যমন্ত্ৰী গৃহ বিভাগৰ দায়িত্বত আছে, মুখ্যমন্ত্ৰী গৃহ বিভাগক যে সকলোৱে অঙ্গুষ্ঠ দেখাইছে বুলি তেওঁ নিজে গম পাইছে যে আমাৰ মানে মানুহে ভয় নকৰে, গতিকে মানে কাপোৰৰ তলতো কিবা ভৰাই আনিব বুলি তেওঁকো বিশ্বাসত নলয় আৰু তেওঁক আকৌ বিশ্বাসত নলয়, এইটো দুৰ্ভাগ্যজনক কথা। আৰু পৰীক্ষা এটা দিবলৈ যোৱাৰ আগতে যদি এনেকেই গোটেই তালাচী চলোৱা যায় তেতিয়াহ'লেতো পৰীক্ষা দিয়াৰ আগতেই ল'ৰা ছোৱালীক মানসিকভাৱে মানে অলপ দুৰ্বল কৰি পেলোৱা হয়। আৰু মুখ্যমন্ত্ৰী একচুৱেলি পৰীক্ষা পতা কথা বুলিয়েই নহয়, মুখ্যমন্ত্ৰীয়ে স্বাধীনতাৰ পিছত একেবাৰে ব্যৰ্থ মুখ্যমন্ত্ৰী যি অসমখন চলাবই পৰা নাই। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।